শিবসাগৰৰ টাই আহোম সংস্কৃতি বিকাশ কেন্দ্ৰৰ চাউচিং কুঁৱৰী সমন্বয় ক্ষেত্ৰত কলন চুপাৰ শাখাৰ উদ্যোগত 8, 9 আৰু 10 মে তাৰিখে তিনিদিনীয়াকৈ সদৌ টাই আহোম মহিলা সংগঠনৰ 5ম বাৰ্ষিক অধিৱেশন সম্পন্ন হ'ব। শিৱসাগৰৰ সদৌ টাই আহোম মহিলা সংগঠনৰ কলন চুপাৰ শাখাৰ বিষয়ববীয়াৰ লগতে কেইবাগৰাকীও গণ্যমান্য ব্যক্তিৰ উপস্থিতিত অধিৱেশনৰ লাইখুঁটা স্থাপনৰ কাৰ্যসূচী সম্পন্ন হয়। উল্লেখযোগ্য যে তিনিদিনীয়া কাৰ্যসূচীত বিভিন্ন প্ৰতিযোগিতাও অনুষ্ঠিত হ'ব। আজি আমাৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন, কাৰণ আমি মেনাং ৰাই মুংদুন চুনখাম টাই আহোম মহিলা সংগঠন সদৌ অসমৰ আমি আমাৰ 5ম ত্ৰিবাৰ্ষিক প্ৰথম অধিৱেশন শিৱসাগৰত কলন চুপাৰ শাখাৰ উদ্যোগত আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ আৰু তাৰ বাবে 8, 9, 10 মে গতিকে এই অনুষ্ঠানৰ লগত সংহতি ৰাখি আমি কিছু অনুষ্ঠান তাৰ লগত পৰিচালনা কৰিবলৈ লৈছোঁ, যাতে আমাৰ যিটো শিপা সেই শিপা যাতে আমি আকৌ সাৰ পানী যোগাই জাতিটোক যাতে সংগঠিত আৰু শক্তিশালী কৰিব পাৰোঁ। আৰু ইয়াত আমাৰ হ'ব নাংৰাই পূজা, জাচিংচা পূজা, তেতে অনুষ্ঠান, বুৰঞ্জীৰ আধাৰত, আহোম বুৰঞ্জীৰ আধাৰত ঠাইতে লিখা ৰচনা প্ৰতিযোগিতা, একক অভিনয় প্ৰতিযোগিতা আছে 30 এপ্ৰিল। আজি আমাৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন যিহেতু আজি আমি আমাৰ 5ম ত্ৰিবাৰ্ষিক প্ৰথম অধিৱেশন, আমাৰ অনুষ্ঠান মে নাংৰাই মুংদুন চুনখামৰ এই অধিৱেশনৰ বাবে আজি লাইখুঁটা প্ৰতিষ্ঠিত কৰিছোঁ। গতিকে এই মুহূৰ্তত আমাৰ জাষ্ট হৈ গৈছে আৰু এই অনুষ্ঠানৰ লগত আমাৰ অনুষ্ঠান হ'ব 8, 9 আৰু 10 মে তাৰিখে। গতিকে এই অনুষ্ঠানৰ লগত সংহতি ৰাখি আমাৰ নাংৰাই পূজা হ'ব, জাচিংফা পূজা, তেতে অনুষ্ঠান আৰু তাৰ লগতে ঠাইতে লিখা ৰচনা প্ৰতিযোগিতা। স্কুলবিলাকক ইতিমধ্যে চাৰ্কুলাৰ দিয়া হৈছে, কলেজবিলাকতো দিয়া হৈছে আৰু ৰাইজৰ সহযোগেৰে আশা কৰোঁ আমি যথেষ্ট ৰচনা পাম। তাৰপিছত আমাৰ আৰু এটা আছে প্ৰকল্প উপস্থাপন প্ৰতিযোগিতা 5 মেৰ ভিতৰত, এইখিনি আমি টাই কালচাৰটো বিচাৰিছোঁ। আৰু তাৰ লগতে 30 এপ্ৰিলৰ দিনা পৰহিলৈ অৰ্থাৎ আমাৰ একক অভিনয় প্ৰতিযোগিতা আছে, দুটা গ্ৰুপ, ক্লাছ 6ৰ পৰা 10লৈ এটা গ্ৰুপ আৰু 11ৰ পৰা ওপৰলৈ এটা গ্ৰুপ, বুৰঞ্জীৰ চৰিত্ৰৰ আধাৰত একক অভিনয় প্ৰতিযোগিতা, পুৰুষ আৰু মহিলা সকলোৱে জইন কৰিব পাৰিব। আৰু তাৰ লগতে আছে আমাৰ সাংস্কৃতিক সন্ধ্যা 9 মে তাৰিখে আৰু 10 তাৰিখ আৰু সম্বৰ্ধনা অনুষ্ঠানো আছে। আমি হয়তো আমাৰ জ্ঞাতি 15গৰাকীমান আমি নিৰ্বাচিত কৰিছোঁ সম্বৰ্ধনাৰ বাবে। আৰু সাংস্কৃতিক সন্ধ্যা গধূলিলৈ আছে, 10 তাৰিখে আমাৰ মুকলি সভা আৰু সাংস্কৃতিক শোভাযাত্ৰা আছে। গতিকে আমি শিৱসাগৰৰ ৰাইজ আৰু সকলো জ্ঞাতিকে অনুৰোধ কৰিছোঁ আৰু আমাৰ সকলো শাখা, অসমৰ সকলো শাখাকে অনুৰোধ কৰিছোঁ যাতে সকলোৱে দলে বলে আহি লাগি এই অনুষ্ঠান সাফল্যমণ্ডিত কৰে। শিৱসাগৰৰ পৰা মণি গগৈ, ৰিপৰ্ট খবৰ লাইভ।